লকডাউন বুলি ঘৰত থাকে পঢ়া শুনা কৰি আছা আশা কৰিছোঁ সময় মিলাই ৰাতিপুৱা গধূলি দিনৰ ভাগতো বিভিন্ন বিষয়সমূহ পঢ়িবলৈ চেষ্টা কৰিবা আজি মই তোমালোকক এই ভিডিঅ'ৰ যোগেদি মই ষষ্ঠ শ্ৰেণীৰ পঞ্চম বিজ্ঞান বিষয়ৰ পঞ্চম পাঠ দ্ৰব্যৰ পৃথকীকৰণ পাঠটি মই তোমালোকক আলোচনা আগবঢ়াব বিচাৰিছোঁ এই পাঠটোৰ পাঠ নং পাঁচ দ্ৰব্যৰ পৃথকীকৰণ পাঠটোৰ মই তোমালোকক আলোচনা কৰাৰ প্ৰাকখনত মই তোমালোকক কেইটামান এই চিত্ৰ সহায়ত কিছুমান বস্তু দেখুৱাব বিচাৰিছোঁ এয়া ডলা আমাৰ সকলোৰে ঘৰত আছে ইয়াৰ চালনী চেকনী এইখিনি সা সঞ্জামে আমি ঘৰত কি কি কাৰ্য সম্পন্ন কৰোঁ তোমালোকে সকলোৱে জানা আমাৰ পাঠটোৰ নাম হৈছে দ্ৰব্যৰ পৃথকীকৰণ দ্ৰব্য হ'ল বিভিন্ন পদাৰ্থ মিহলি হৈ থকাটোকে দ্ৰব্য বুলি কোৱা হয় আৰু তাক পৃথক পৃথক কৰা বিভিন্ন দ্ৰব্য মিহলি থাকিলে আমি কিছু কিছু ক্ষেত্ৰত কাৰ্য সম্পন্ন কৰিবলৈ আমাক ব্যৱহাৰৰ অনুপযোগী হৈ থাকে যেনে আমি ধান কুটাবলৈ নিওঁতে আমাৰ ধান চাউলৰ লগত তুঁহগুৰি মিহি মিহি চাউল ধান থাকি আহে সেইখিনি আমি পৃথক কৰোঁতে প্ৰথমে আমি ডলাৰ সহায়ত বা দিওঁ বা জাৰি লওঁ তাৰপিছত চালনী মাৰি পেলাই আমি চাউলখিনি পৃথক কৰি লওঁ আৰু থাকি ধান ধানখিনি আমি চালনী মাৰি উলিয়াই লওঁ আৰু কিছু থাকি যোৱাখিনি আকৌ হাতেৰে বাচি বাচি আমি পৃথক কৰোঁ গতিকে আমি দ্ৰব্য পৃথকীকৰণৰ কাৰ্য আমাৰ ঘৰত তেনেকুৱা বিভিন্ন ধৰণে আমি কৰিয়ে থাকোঁ আজি মই দ্ৰব্য পৃথকীকৰণৰ কিছুমান প্ৰক্ৰিয়া তোমালোকক ইয়াত উল্লেখ কৰি দিছোঁ এক নম্বৰতে জৰা বা দিয়া প্ৰক্ৰিয়া দ্বিতীয়তে হাতেৰে বাচি ওলোৱা বা বচা প্ৰক্ৰিয়া তিনি নম্বৰতে চলা প্ৰক্ৰিয়া চাৰি নম্বৰতে মৰণা মৰা প্ৰক্ৰিয়া এইখিনি তোমালোকৰ কিতাপত প্ৰচেষ্ট বিভিন্ন চিত্ৰ সহায়ত ইয়াত বুজাই দিছে ইয়াত তোমালোকে চাব পাৰিবা পাঠ নম্বৰ পাঁচ দ্ৰব্য পৃথকীকৰণ পাঠ ইয়াত ইয়াৰ চাহ চকা ইয়াত দৈৰ পৰা মাখন পৃথক কৰা ইয়াৰ তোমাৰ চাউল জৰা এই বিভিন্ন কাৰ্য ইয়াৰ মৰণা মৰা কাৰ্য এইখিনিয়ে হ'ল আমাৰ পাঠটোৰ মুখ্য বিষয় দ্ৰব্য পৃথকীকৰণ পাঠ গতিকে এই পাঠটো তোমালোকে ধুনীয়াকৈ পঢ়ি ল'বা আৰু ইয়াত থকা প্ৰশ্নখিনি কৰিবলৈ চেষ্টা কৰিবা গতিকে আৰু বিশেষ অসুবিধা হ'লে তোমালোকে মোক হোৱাটছএপ যোগেদি প্ৰশ্নখিনি পঠিয়াবা মই উত্তৰ কৰি দিবলৈ চেষ্টা কৰিম ধন্যবাদ।